তেওঁলোকৰ লগত আইবিএ যথেষ্ট আলোচনা কৰি আছে আৰু তেওঁটো এটা মুক্ত মনে আছে তেওঁটো এটা কোনো কাৰাৰুদ্ধ হৈ থকা নাই তেওঁ খোলাখুলি কৈ আছে কিন্তু তেওঁৰ আলোচনাটো অকল অসম চৰকাৰে কৰিব নোৱাৰে তাত পশ্চিমবংগ চৰকাৰো ইনভলভ আছে দুখন দুখন প্ৰদেশ এটো অসমৰ অকল সমস্যা নহয় দুখন ৰাজ্যৰ সমস্যা সেইকাৰণে কেন্দ্ৰীয় চৰকাৰে এইটো আলোচনা কৰিব লাগিব মহিলাৰটো আশীৰ্বাদ 100% আৰু মহিলা এবাৰ বাধ্য কৰাইছে ঘৰত পুৰুষক যে বিজেপিকে ভোট দিব লাগিব মই তেনেকৈ বিৰোধীৰ প্ৰভাৱ দেখা নাই কিন্তু দুই এটা ছিটত বিৰোধীক পাইছোঁ নোপোৱা বুলি ক'লেতো ভুল কৰা হ'ব কৰিমগঞ্জত বিৰোধীক পাইছোঁ নগাঁৱত বিৰোধীক পাইছোঁ একেবাৰে বিৰোধী নোপোৱা বুলি ক'লে নহ'ব করিমগঞ্জ আর নগাঁও আসনত আমি যথেষ্ট বিরোধীর প্রত্যাহ্বানেরও সম্মুখীন হয়েছি যোরহাটত হওয়া নাই যোরহাট আমার নিজের সিট গতি যোরহাট ধুনিয়াক পার হয়ে গেছে লগত আইবিএ যথেষ্ট আলোচনা করে আছে আর এটা মুক্ত মনে আছে এটা কোনো কারারুদ্ধ হয়েও থাকা নাই খোলাখুলি কৈ আছে কিন্তু আলোচনাটা অকল অসম সরকারে করব নয় তার পশ্চিমবঙ্গ সরকারও ইনভলভ আছে দুখন দুখন প্রদেশ এইটো অসমৰ অকল সমস্যা নহয় দুখন ৰাজ্যৰ সমস্যা সেইকাৰণে কেন্দ্ৰীয় চৰকাৰে এইটো আলোচনা কৰিব লাগিব মহিলাৰটো আশীৰ্বাদ 100% আৰু মহিলা এবাৰ বাধ্য কৰাইছে ঘৰত পুৰুষক যে বিজেপিকে ভোট দিব লাগিব মই তেনেকৈ বিৰোধীৰ প্ৰভাৱ দেখা নাই কিন্তু দুই এটা ছিটত বিৰোধীক পাইছোঁ নোপোৱা বুলি ক'লেতো ভুল কৰা হ'ব কৰিমগঞ্জত বিৰোধীক পাইছোঁ নগাঁৱত বিৰোধীক পাইছোঁ একেবাৰে বিৰোধী নোপোৱা বুলি ক'লে নহ'ব করিমগঞ্জ আর নগাঁও আসনত আমি যথেষ্ট বিরোধীর প্রত্যাহ্বানেরও সম্মুখীন হয়েছি যোরহাটত হওয়া নাই যোরহাট আমার নিজের সিট গতি যোরহাট ধুনিয়াক পার হয়ে গেছে।